কেৰাহী গৰম হোৱাৰ পিছতে মই দি দিছোঁ মিঠাতেল আৰু তেলখিনিতে মই আলুকেইডোখৰ ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ল'লোঁ। তাৰপিছত একেখিনি তেলতে মই দিম তেজপাত, শুকান জলকীয়া আৰু 2টা পিঁয়াজ ধুনীয়াকৈ মিক্সিত মাৰি লৈছোঁ। আৰু তাৰপিছত এইখিনি মই ধুনীয়াকৈ গল্ডেন ব্ৰাউন হোৱাকৈ ভাজি ল'ম। আৰু তাতে দি দিলোঁ মই চিকেন, হালধি, নিমখ, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু চিকেন মছলা। সকলোখিনি মই ভালকৈ মিক্স কৰি অকণমান সময় ভাজি লৈছোঁ। যিমান পাৰে চিকেনখিনি ভাজি থাকিব। আৰু তাৰপিছত মই দি দিছোঁ খুন্দুনাত বটা আদা, নহৰু আৰু জালুক। আৰু এতিয়া মই দিছোঁ আলু আৰু বিলাহী। গোটেইখিনি একেলগে মিক্স কৰি অকণমান পানী দি ভাজি থাকিম। যিমান সময় ভাজে মাংসখিনি সিমানেই ধুনীয়া হয় খাবলৈ। যিহেতু মই লোকেল চিকেন বনাইছোঁ, মই অলপ জোলে বনাম, কিন্তু মই জোলৰ পানীখিনি একেবাৰে শেষলৈ দিম যেতিয়া 70% মান সিজি যাব। আৰু এতিয়া চাওক অলপ পানী দি মই ভাজি আছোঁ। আৰু শেষত মই দি দিলোঁ পানী নিজৰ যিমানখিনি জোল লাগে সেই আন্দাজত। আৰু এতিয়া মই দি দিছোঁ অকণমান ধনিয়া ওপৰতে। বিৰাট ধুনীয়াকৈ হৈ গ'ল আজিৰ ৰেচিপিটো। বাই বাই।